everyone, shagotam janaisu mor channel or an eta video loi. Aji apnalokor babe eta khub special video loi anisu eta DIY jewelry. To moi besili kotha koi nathaku bolok video tu arambho koru. প্রথমে আমি লৈছো এটো ক্লে এটো মাত্র 20 টকাতে আপোনালোকে অনলাইনতো পাব আৰু জোনবোৰ আমাৰ লোকেল শপ তাতো ধুনিয়া কৈ পাই যাব আৰু দুটা এনে কৈ মিক্স কৰি লম আৰু অলপমান পাউডাৰ দি যেটো লাকি ধৰিব তো হেখানে অলপমান পাউডাৰ দি এনে কৈ দুটা মিক্স কৰি এটা ডো বনাই লম আৰু তাৰ পাছত এনে কৈ কৰো এটা গুল কৰি কই আমি ধুনিয়া কৰি গোল কৰি এনে কৈ প্রেস কৰি সেবেটা কৰিলো এনে কিছে এনে কৈ আপোনালোকে এটা বটলৰ হাফৰ লৈ লব পাৰে এটা জুখত কৰিবৰ বাবে আৰু নবা যদি আপোনালোকৰ এনেকে জুখ হৈ যায় তেতিয়া হলে এনেকেও আপোনালোকে ধুনিয়া কৰিব পাৰে আৰু পাউডাৰ দি দিলে আমাৰ বস্তুটো আসলে মিহি হয় আৰু ধুনিয়া ফিনিশিং হয় তো সেই কাৰণে এনে কৈ আমি ধুনিয়া কৈ পাউডাৰ সহায় মিলাই লৈছো দেখিছে যিকোনো ধৰণৰ আপোনালোকে পাউডাৰ ইউজ কৰিব পাৰে আৰু যেটো মই এইটো বনাইছো ৰিং তো মই এডাল তাৰ মোৰ আঙুলিৰ জোখত গোল কৰি লৈছো আৰু তাতো এনেকৈ এই ক্লেডাল এনেকৈ দীঘলকৈ লৈ সেই তাৰডালত ধুনীয়াকৈ এনেকৈ লগাই ল'ম দেখিছে নিশ্চয় বুজি পাইছে আপোনালোকে যদি আপোনালোকৰ ডাউট থাকে যে এৰাই যাব নেকি বুলি তো তাত অলপমান আঠা লগাই তাৰডালত অলপমান আঠা লগাইও এডাল লগাব পাৰে কিন্তু কোনো কথা নাই এইটো এৰাই নাযায় তো ডাইৰেক্ট এনেকৈ লগাই দিব পাৰে দেখিছে এনেকৈ কৰি এনেকৈ আমি ধুনীয়াকৈ গুল কৰি ল'ম এনেকৈ ধুনীয়াকৈ আমি গোল কৰি ল'লোঁ আৰু এইটোত আমি এতিয়া খুব ধুনীয়া এটা চিম্পল ডিজাইন কৰিম তো তাৰ বাবে মই যোনটো স্কেচ পেঞ্চিল তাৰ হাফৰটো লৈছোঁ আৰু এডাল ৰিফিল লৈছোঁ যোনটো আমাৰ পেইনৰ ৰিফিল থাকে সেইটো লৈছোঁ আৰু এনেকৈ ঘৰতে পোৱা যোনবোৰ বস্তু সেইবোৰৰ পৰাই মই ডিজাইনটো কৰিছোঁ তো আপোনালোকৰ কৰিবলৈও খুব সহজ হ'ব তো এনেকৈ ডিজাইন কৰি গৈছোঁ আৰু এইটো যোনটো পেইনৰ ৰিফিল এইটো এটা বেলেগ ডিজাইনৰ সেইটোত মই কিনাৰ তেনেকৈ দি দিছোঁ আপোনালোকে ডিজাইনবোৰ বেলেগ বেলেগ ধৰণে দিব পাৰে মই এনেকৈ খুব চিম্পল এটা ডিজাইন কৰিছোঁ দেখিছে এনেকৈ মই ডিজাইন কৰি ল'লোঁ একেটা ডিজাইনতে দেখিছে এনেকৈ মই যোনডাল চেইন নেকলেছ সেইডাল এনেকৈ কৰিছোঁ আৰু যোনটো আমাৰ চাৰ্কল থাকে সেইটো আমাৰ সহজে কিনিবলৈও পায় বেলেগ আপোনালোকে পুৰণা যোনবোৰ জুৱেলাৰী থাকে তাৰ পৰা খুলিও লগাব পাৰে তো এনেকৈ মই জইন কৰি লৈছোঁ আৰু এতিয়া এইটো এটা সৰু সৰু বল বনাই আমি ইয়াৰ কিনাৰত এনেকৈ লগাম তো একেবাৰে সৰু সৰুকৈ এনেকৈ বল কৰি লৈছোঁ দেখিছে আৰু ইয়াৰ কিনাৰত এটা আঠাৰ সহায়ত এনেকৈ আমি সেই বলবোৰ এনেকৈ দেখিছে আমি যোনবোৰ সৰু সৰুকৈ বল কৰিছিলোঁ সেইটো এনেকৈ আঠাৰ সহায়ত লগাই যাম সৰু সৰুকৈ কিনাৰত ধৰিব পাৰিছে নিশ্চয় এনেকৈ আমি ধুনীয়াকৈ লগাই যাম আৰু ইয়াৰ গোটেই ৰাউণ্ডটোত এনেকৈ আমি লগাই লৈছোঁ বলবোৰ আৰু এই দুটা আমি কৰিম কাণফুলি তো এনেকৈ দুইটা একে জোখত একেটা ডিজাইনৰে মই কৰিছোঁ নিশ্চয় আপোনালোকে ধৰিব পাৰিছে মই এটা চেইন বনাইছোঁ যিহেতু কাণফুলি আৰু নেকলেছ
তাৰ বাবে মই গুটেকিটাতে ডিজাইন একেটাই দিছো আৰু এনেকৈ আমি কানফুলি জৰু এনেকৈ ধুনিয়াকৈ বনাই লম আৰু আপোনালোকে নেকলেছ ডাল কেনেকৈ বনাইছো ডিজাইনটো কম পালে আৰু তেনেকৈ মই জইন কৰি গৈছো অতি সহজ আপোনালোকে অতি সহজে এটো বনাব পাৰিব নিজে আপোনালোকে বুজি পাইছে আৰু অকমান হুকাই যোৱাৰ পিছত ফেব্ৰিকল লৈ এনেকৈ যোনটো ৰিং সেই ৰিংটো এনেকৈ জইন কৰি ল'ম দেখিছে এনেকৈ দুটা জইন কৰিম বহুত বেছি শুকাবলৈও নিদিব কাৰণ তেতিয়া জইন হ'বলৈ অলপমান দিগদাৰ হ'ব আৰু অলপ ক্লে লৈ এনেকৈ ফিক্স কৰি দিম অৰ্থাৎ তেতিয়া ফুলি অহাৰ বা ভাঙি যোৱাৰ চান্স নাথাকে তো ফেভিকলৰ সহায় এনেকৈ মই দেখিছে দুইটা ধুনীয়াকৈ জইন কৰি দিছোঁ খুব বেছি জোৰ কৰি নকৰিব ভাঙি যাব নহ'লে তো ইমান সহজে নেভাঙে বাৰু কিন্তু হ'লেও যদি আপোনালোকে মৰমত নকৰে এইবোৰ কাম আচলতে খুব মৰমত কৰা কাম তো সেইকাৰণে খুব সাৱধানেৰে আৰু খুব মৰমত কৰিব আৰু এয়া অলপ দেৰি শুকাই যোৱাৰ পিছত বহুত বেছি সময় নালাগে আপোনালোকে খুব বেছি 2 বা 3 ঘণ্টাৰ পাছত ধুনীয়াকৈ শুকাই যায় আৰু সেই শুকাই যোৱাৰ পিছত আমি ব্লেক কালাৰ এনেকৈ দি লৈছোঁ এক্ৰেলিক কালাৰ যোনটো সেইটো দি আমি গোটেইটো কভাৰ কৰি লৈছোঁ দেখিছে গোটেইকেইটাতে নেকলেছ ৰিং আৰু ইয়াৰিং গোটেইকেইটাতে এনেকৈ আমি ব্লেক কালাৰটো কভাৰ কৰি ল'ম দেখিছে আৰু অলপমান ব্লেক কালাৰটো শুকাই যোৱাৰ পিছত মই এইটো এক্ৰেলিক কালাৰৰ যোনটো চিলভাৰ হয় জিলিকনি থকা সেইটো মই লৈছোঁ আপোনালোকে পাউডাৰটো ল'ব পাৰে আচলতে পাউডাৰটো ল'লে অলপ বেছি ভাল কিন্তু মই নাপালোঁ বিচাৰিতো সেইকাৰণে এইটোৱে দি কৰিছোঁ এইটো বহুত বেয়া নহয় আপোনালোকে ভাৰ্নিছ মাৰি যদি ফিনিচিং দি দিয়ে এইটো বহুত মানে বেয়া নহয় কিন্তু পাউডাৰটো বেছি ভাল তো এয়া মই এইটো দি এনেকৈ লগাই লৈছোঁ দেখিছে আৰু এতিয়া আমি এয়া শুকাই গ'ল অলপমান তো তাৰ পাছতে আমি পিন্ধিবৰ বাবে সুবিধা কৰিবলৈ আমি যোনটো এম্ব্ৰইডাৰী কৰোঁ গুলি সেই গুলিটোৱে মই লৈছোঁ তিনিডাল চাৰিডাল এনেকৈ জইন কৰি এনেকৈ ভাঁজ কৰি তো এইডাল আমি ইয়াত লগাম এনেকৈ সোমোৱাই 2-3টা এনেকৈ গাঁঠি মাৰি লওঁ তেতিয়া যোনটো ওলাই যোৱাৰ চান্স নাথাকে তো যদি আঠাও লগাই দিব পাৰে গাঁঠি মৰাৰ আগত অকল গাঁঠি মাৰিলেও হৈ যায় যদি আপোনালোকে বেছি ছেফটি বিচাৰে তেতিয়াহ'লে আপোনালোকে আঠা লগাই গাঁঠি মাৰিব পাৰে মই এনেকৈ 2-3টা আঠা গাঁঠি দি লৈছোঁ তো এয়া চাওক আমাৰ কমপ্লিট হৈ গ'ল ইমান ধুনীয়া এটা জুৱেলাৰী ইমান কম সময়ত ইমান কম খৰচত দেখিছেনে এয়া এইটো ৰিং আৰু এয়া নেকলেছডাল কিমান এটা ধুনীয়া লাগে নহয় জানো নিজে বনাই পিন্ধিব পাৰিলেতো আৰু কথাই নাই তো এইযোৰ গ'ল ইয়াৰিংছ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব
থ্যাংক ইউ সো মাছ ভিডিওটো লাস্টলৈকে চোৱাৰ বাবে আশা কৰো ভিডিও চাই নিশ্চয় ভাল পালে যদিহে ভাল পায় তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে কেনেকুৱা পালে আৰু মোৰ চেনেললৈ যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকন প্ৰেছ কৰি থ'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ সৈতে আপোনালোক নটিফাই হৈ থাকে তো আজিলৈ আহোঁ বাই বাই